ৱেলকাম টু আসামিজ কিচেন এণ্ড ক্ৰজেট। আজি মই ৰান্ধিম ব্ৰইলাৰ চিকেন। তাৰ বাবে মই কেৰাহীখনত মিঠাতেল অলপ দি দিছোঁ আৰু তেজপাত, শুকান জলকীয়া দিছোঁ, পিঁয়াজ অলপ কাটি দি দিছোঁ। আৰু এতিয়া এইখিনি অলপ ৰঙচুৱা হোৱাৰ পিছত মই ইয়াত হালধি দিছোঁ, পৰিমাণ অনুসৰি দিছোঁ হালধি। এতিয়া এইখিনি অলপ সময় ভাজি লৈছোঁ আৰু আদা ৰচুন অলপ পিচি লোৱা আছিল, সেইখিনি দি দিছোঁ, এইখিনিও অলপ সময় ভাজি লৈছোঁ। চিকেনখিনি এনেদৰে অলপ সময় ভাজি ল'লোঁ। ইয়াত আলুখিনি দি দিছোঁ। এতিয়া আৰু এইখিনিও ভালদৰে লৰাই দিছোঁ। অলপ সময় এনেদৰে ৰখাৰ পিছত ইয়াত পৰিমাণ অনুসৰি নিমখ দি দিছোঁ আৰু ভালদৰে মিক্স কৰি দিছোঁ। অলপ সময়ৰ বাবে ঢাকোনখন লগাই দিছোঁ আৰু মাজে মাজে এনেকৈ এবাৰ দুবাৰ লৰাই দিছোঁ। অলপ ৰেড চিলি পাউডাৰ দি দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এতিয়া ইয়াত মিট মচলা দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। আকৌ অলপ দেৰিৰ বাবে ঢাকোনখন লগাই দিছোঁ। এতিয়া অলপ লৰাই দিছোঁ। কাটি লোৱা পিঁয়াজ আৰু বিলাহীখিনি এতিয়া দি দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। আৰু পিচি লোৱা আদা ৰচুনো অলপ আছিলে, সেইখিনিও দি দিছোঁ। ভালকৈ মিক্স কৰি দিছোঁ। আলুখিনি সিজিছেই, এতিয়া অলপ দেৰিৰ বাবে ঢাকোনখন লগাই দিছোঁ। ঢাকোনখন আঁতৰাই ইয়াত সৰু সৰু জলকীয়া কেইটামান এনেকৈ হাতেৰে ভাঙি ভাঙি দি দিছোঁ। এতিয়া ভালদৰে মিক্স কৰি দিছোঁ। গেছৰ ফ্লেমটো কম কৰি মই 7 মিনিটমান সময়ৰ কাৰণে ঢাকি ৰাখিলোঁ আৰু ঢাকোনখন আঁতৰাই আকৌ অলপ লৰাই দিছোঁ। এতিয়া ইয়াত গৰম পানী অকণমান দি দিছোঁ। এই
পানীখিনি এনেকৈ উতলি উতলি পানীখিনি অলপ শুকাবলৈ দিম। এইখিনি উতলি থাকোঁতে ইয়াত গৰম মছলা দি দিছোঁ। আৰু ভালকৈ এবাৰ লৰাই দিছোঁ। আকৌ ঢাকোনখন লগাই দিছোঁ 5 মিনিটমান সময়ৰ কাৰণে। 5 মিনিট হৈ গ'ল আৰু মাংসখিনিও খাব পৰা হৈ গ'ল। ভিডিঅ'টো যদি চাই ভাল লাগিলে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।